হয় আজি আমি উপস্থিত আছো ঈশান আসামৰ গ্ৰেণ্ড ফাইনালিত তেওঁলোকে কেনেদৰে অনুষ্ঠান অনুষ্ঠিত কৰিছে যিহেতুকে এই অনুষ্ঠানৰ এটা সৌন্দৰ্য প্ৰতিযোগিতা এই প্ৰতিযোগিতাত যুৱতী মহিলাৰ লগতে কোন কোন শিশুসকলে ইয়াত অংশগ্ৰহণ কৰিব ইয়াৰ যিসকল উদ্যোক্তা আছে মই উদ্যোক্তাসকলৰ লগত কথা পাতিম মই পোনে পোনে যাম ঈশান আসামৰ যিগৰাকী ডাইৰেক্টৰ আছে শ্ব' ডাইৰেক্টৰ মই তেখেতৰ পৰা প্ৰথমতেই জানিম মই আপোনাৰ পৰা প্ৰথমতেই জানিম কেনেদৰে আপোনালোকে এই অনুষ্ঠান কৰোঁতে কিবা অসুবিধার সন্মুখীন হয়েছিল নাকি বা কেনেদরে আগবাড়িছে এই অনুষ্ঠানটো মানে কৰিব যাওঁতে মই অকমানো অসুবিধা হেৰি কোৱা নাই মই জলকে গৈছোঁ আই ওয়াজ এনকারেজ সব পা মই হেৰি মানে হেৰি পাইছোঁ আৰু বহুত মানে এনেকুৱা জেগাত গৈছোঁ আফটাৰ উইনিং দ্য ক্ৰাউন মই এনেকুৱা বহুত জেগাত গৈছোঁ সবেই মানে মিছ মিছেছ সবেই মানে মোক সুধিছিলে যে কেনেকৈ হেৰি ক'লে আমিও মানে হেৰি কৰিব সেই কথাটোৱে মোক হেৰি কৰিছে যে মই ইয়াত পাতিলে মানে বহুত সিহঁতৰ হেল্প হ'ব আৰু মই ভাবিছিলোঁ আৰু সেইকাৰণে এই ফাৰ্ষ্ট টাইম ইয়াত পাতিছোঁ বহুত পাৰ্টিচিপেণ্ট ওলাইছে কিডছ ওলাইছে মিছ মিছেছ মিছেছ বহু ফাৰ্ষ্টত বহুত হেৰি কৰিছিলে মানে আহিবলৈ অলপ হেজিটেট দে ৱাৰ হেজিটেটিং টু কাম কিন্তু মই সিহঁতক এনকাৰেজ কৰিছোঁ চ' বহুত ওলাই আহিছে বহুত পাৰ্টিচিপেট ওলাইছে আৰু বহুতৰ পৰা মই হেল্প মানে পাইছোঁ যিহেতুকে গহপুৰত প্ৰথমবাৰ হৈছে আপুনি ওলাই আহিছে গহপুৰৰ এটা পৰিৱেশত কিবা এটা কাম কৰিম বুলি কেনেকুৱা অনুভৱ লাগিছে আজি এই অনুষ্ঠানটো আপুনি অনুষ্ঠিত কৰাৰ পিছত এতিয়া ভালটো লাগিছে এতিয়া ভালকৈ ছাকচেছফুল হৈ গ'লে আৰু ভাল লাগিব আৰু ইয়াৰ পৰা মই মিছ নেশ্যনেল লেভেলত নিব বিচাৰিম ইহঁতক উলিয়াই লৈ যাব বিচাৰিম আছে আৰু তেনেকুৱা বহুত কেইজনী ইয়াত পাৰ্টিচিপেণ্ট আছে হয় মই ইয়াৰ ইভেণ্টৰ মেনেজাৰ আছে মই তেখেতৰ লগত পাতি এই অনুষ্ঠানটো যিহেতুকে আপোনালোকে অনুষ্ঠিত কৰিছে ইয়াত ক'ৰ পৰা কিমান কিমান প্ৰতিযোগী আহিছে বা ক'ৰ প্ৰতিযোগীয়ে ইয়াত অংশগ্ৰহণ কৰিছে একচুৱেলি প্ৰথমে গহপুৰ হেডলাইনছলৈ আমাৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে আহি আমাৰ শ্ব'টো শোভাবৰ্ধন কৰিছে লগতে মিডিয়াত এই খবৰটো দিয়াৰ কাৰণে আমি যথেষ্ট মানে সুখী অনুভৱ কৰিছোঁ ইয়াত আমাৰ তিনিচুকীয়াৰ পৰা কনচেষ্টেণ্ট আহিছে আৰু গুৱাহাটীৰো এজন আছে একচুৱেলি বাকীখিনি আমাৰ ৰঙাপাৰাৰ পৰা ধেমাজিলৈকে আছে তো তেওঁলোকে আমি ইয়াত গ্ৰুমিঙো দিয়া আহিছিলোঁ তেওঁলোকে তাৰ পৰা গ্ৰুমিং দিবলৈও আহিছে অডিশ্যনৰ কাৰণেও আহিছিলে আৰু যোৱাকালি তেলেংগানাত হৈ গৈছে তিনিখন ডিষ্ট্ৰিক্টৰ পৰাই সমানে পাৰ্টিচিপেণ্টছ আছে কেইটা ইভেণ্ট হ'ব এই অনুষ্ঠানটো নাই এইটো আজি একচুৱেলি গ্ৰেণ্ড ফিনালি হয় ইয়াৰ আগতে তেলেংগানাত হৈ গৈছে তাৰ আগত গ্ৰুমিং হৈ গৈছে তাৰ আগত অডিশ্যনো তিনিটা জেগাত হৈ গ'ল ইয়াৰ আৰু এজন আপোনালোকৰ যিগৰাকী কোঅৰ্ডিনেটৰ আছে মই তেখেতৰ লগত কথা পাতিম পংকজ বৰুৱা আমাৰ স্থানীয় গহপুৰৰে আপুনিও এই অনুষ্ঠানৰ লগত জড়িত কওকচোন গহপুৰত এই অনুষ্ঠানটো পাতোঁতে কিবা অসুবিধাৰ সন্মুখীন হৈছিল নে কেনেদৰে ৰাইজে আপোনালোকক সহাৰি দিছে আচলতে অসুবিধা বুলি নহয় যিকোনো অনুষ্ঠান এটা আৰম্ভ কৰিবৰ কাৰণে প্ৰথমতে কোনো অসুবিধা হয় তাৰপিছত যেতিয়া মানে ভাল কাম কৰে তেওঁলোকক স্বতঃফুটভাৱে সঁহাৰি জনোৱা বহুত লোক ওলাই আহে আৰু ঠিক সেইদৰে গহপুৰতো তেনেকৈ বহুত লোক ওলাই আহিছে আৰু আমাৰ এটা উদ্দেশ্য আছে যে আমি অকল নিজৰ কাৰণে কৰাটোৱে নহয় আমি যদি আমি কৰা কামখিনি যদি ভাল কাম দুটা যদি আৰু দহজনক কৰাব পাৰোঁ তেতিয়াহ'লে তেওঁলোক যদি আমি এখন মঞ্চ দিব পাৰোঁ সেই মঞ্চখনৰ পৰা তেওঁলোকে এটা আগুৱাই যাব পাৰিব ধন্যবাদ ধন্যবাদ যিহেতুকে এহছান আসাম গ্ৰুপৰ যি অনুষ্ঠান এই অনুষ্ঠানে কিন্তু গহপুৰৰ যিসকল প্ৰতিভা অকল গহপুৰে নহয় অসমৰ প্ৰতিখন জিলাৰ যিসকল প্ৰতিভাৱান যুৱক যুৱতী তথা মহিলা আছে তেওঁলোকক উলিয়াই অনাত তেওঁলোকে এক সুন্দৰ পদক্ষেপ লৈছে এই পদক্ষেপ যেন ভৱিষ্যতলৈ অগ্ৰসৰ হওক
नमस्कार सकलो किशोर
সন্ধিয়া জানাই মই সুস্মিতা শর্মায় আপনার এই সুন্দর সন্ধিয়াটি স্বাগত জানাইছো। সাংস্কৃতিক জগতের মই সরুরপরাই জড়িত হয়ে আইসো। ইতিমধ্যে সত্রীয় আর ভরতনাট্যমত মই বিহার সম্পূর্ণ করেছো। সপনের পংখেটি মই আজি এই সপন সুন্দর মঞ্চত শেষত সকলেরপরা মরম আর আশীর্বাদ কামনা করল। ধন্যবাদ। Good evening, everyone. Myself, Arpita Bora. I am from Visnacharyali. I am a student of class 11, and my hobbies is dancing and acting. Thank you. Enjoy your wonderful evening. Contestant number 5, Isa Sali from Gopur. Good evening, everyone. My name is Ms. Isa Sali and I am from Gopur. My hobby is dancing and playing. Thank you. Seats, Alanda Hazarika from Gopur. It's an answer. Good evening, everyone. Myself, Arpita Bora. I am from Visnacharyali. I am a student of class 11 and my hobbies is dancing and acting. Thank you. Enjoy your wonderful evening. Contestant number 5, Isa Sali from Gopur. Good evening, everyone. My name is Ms. Isa Sahu and I am from Gopur. My hobby is dancing and playing. Thank you. Contestant number
My name is Priti Chetri and I come from Harmony. And my hobby is dancing, singing, drawing and painting. And my aim is modeling. Thank you. Thank you and have a glamorous evening. মডেলিং কৰি ভাল পাওঁ আৰু মডেলিং জগতত মোৰ নিজকে জীৱিকা কৰিব বিচাৰোঁ আৰু
Good evening, everyone. Honorable jury, guest of honors, and my dear loving companions. My name is Pooja Kumari. I am 18 years old. I live in Kaupur. My hobbies are reading fashion magazines and blogs, doing yoga. I love fashion because this helps to build my self-esteem. Thank you and have a great evening. I am from Dalahat, Lakhimpur. I am studying in 10th standard and my hobbies are painting, singing, designing, and I am very much fond of fashion. Thank you and wonderful, and have a wonderful program ahead. Thank you. Our contestant number 26 is the last contestant for this category for all sound. Is Sita Bora from Rangapara. Zumi Soduri Borua. Borua from Haigao, Borua.
নোৱাৰি মই এগৰাকী গৃহিণী এগৰাকী মেকআপ আৰ্টিষ্ট আৰু লগতে এখন প্লে কিডছ নামেৰে শিশুৰ প্লে স্কুল চলাই আছোঁ মই এগৰাকী চাৰি বছৰীয়া কন্যা সন্তানৰ মাতৃও মই গান গাই আৰু শুনি নাচি অভিনয় কৰি খুবেই ভাল পাওঁ এই মঞ্চখনৰ প্ৰতি মোৰ সৰুৰে পৰা বিশেষভাৱে দুৰ্বলতা আছিল যদিও এইখন মঞ্চত মই সম্পূৰ্ণৰূপে নতুন এই সুযোগতে মই এই শ্ব' ডাইৰেক্টৰ মিছেছ মমতা মেমক বিশেষভাৱে ধন্যবাদ জনাইছোঁ মোৰ নাম মিছেছ মা লক্ষ্মী হাজৰিকা মই গহপুৰৰে জীয়াৰী গহপুৰৰে বোৱাৰী মই গান শুনি ভাল পাওঁ ভ্ৰমণ কৰি ভাল পাওঁ আৰু খানা বনাই ভাল পাওঁ নমস্কাৰ নমস্কাৰ মোৰ নাম স্বপ্নালী ফণিকৈ শইকীয়া মই ভানিগাঁৱৰ ছোৱালী আৰু তেজপুৰ উশানগৰৰ বোৱাৰী মই এগৰাকী হাউচৱাইফ মোৰ হবি কুকিং ধন্যবাদ নমস্কাৰ শুভ সন্ধিয়া বিচাৰক মণ্ডলী মোৰ নাম শ্ৰীমতী জোনালী গগৈ দাস মই ঘাঁহিগাঁৱৰ বোৱাৰী আৰু লগতে গান শুনি নাচি খুবেই ভাল পাওঁ ধন্যবাদ ভাল পাওঁ আৰু নাচি ভাল পাওঁ থেংক ইউ